Hello students, today we are going to discuss about the chapter number 7, that is evolution. So let's start. Evolution. Evolutionary biology is the study of history of life forms on earth. Then let's evolutionary biology আমি কি study কৰিম? History of life forms means life to কেনেকে form হৈছিল, ঠিক আছে? তাৰ history to আমি study কৰিম evolutionary biology, ঠিক আছে? আৰ্থত কেনেকে life to form হৈছিল, life কেনেকে আৰ্থত form হৈছিল, এইখিনি বিষয়ে আমি ক'ত study কৰিম evolutionary biology. What exactly is evolution? To understand the changes in flora and fauna that have occurred over millions of years on earth, we must have an understanding of the context of origin of life, that is evolution of earth, of stars, and indeed of the universe itself. First ami flora and fauna. Flora means ki plants bilak and fauna means ki animals bilak. Hebilak keneke form hoisile, hebilak keneke grow korisile earthot ba ami life আমাৰ লাইফটো কেনেকে গ্ৰো হৈছিল, আমি কেনেকে এটো পৰ্যায় পালোহি, সেই গুটেইখিনি ষ্টাডি কৰাৰ আগতে আমি কি জানিব লাগিব? অৰিজিন অফ লাইফ, ইভলিউশন অফ আৰ্থ, ষ্টাৰ্স এণ্ড ইউনিভাৰ্স। মিন্স আমাৰ ইউনিভাৰ্সখন কেনেকে ফৰ্ম হৈছিল, ষ্টাৰ্সবিলাক কেনেকে ফৰ্ম হৈছিল, আৰ্থ কেনেকে ফৰ্ম হৈছিল, তাৰ পাছতহে লাইফ আহে, ঠিক আছে? চ' আমি ফ্ল'ৰা এণ্ড ফৰ্নাবিলাকৰ চেঞ্জেছবিলাক পঢ়িবলৈ হ'লে, তাহাঁতৰ চেঞ্জেছবিলাক বুজিবলৈ হ'লে আমি ফাৰ্ষ্ট কি বুজিব লাগিব বা ফাৰ্ষ্ট কি জানিব লাগিব? ইভলিউশন অফ আৰ্থ। মিন্স আৰ্থৰ চেঞ্জেছবিলাক বা আৰ্থখন কেনেকে ফৰ্ম হৈছিল, ষ্টাৰ্ছবিলাক কেনেকে আহিছিল, গেলেক্সিজ কেনেকে ফৰ্ম হৈছিল, ইউনিভাৰ্ছ ইটছেল্ফ, ইউনিভাৰ্ছখন কেনেকে ফৰ্ম হৈছিল, এইখিনি কথা আমি ফাৰ্ষ্ট জানিব লাগিব, ঠিক আছে? What follows is the longest of all the conjectured stories. Means কি হয়, এই গুটেইবিলাক এটা ৰহস্যময় stories, বহুত এটা unique stories, events to বহুত এটা ৰহস্যময় events. So তোমালোকে পঢ়ি ভাল পাবা এইখিনি, ঠিক আছে? This is the story of origin of life and evolution of life, forms of biodiversity on planet Earth in the context of evolution of Earth. Means কি এইটো এটা ষ্টৰী, ঠিক আছে? এটা ৰহস্যময় ষ্টৰী, এটা ইভেণ্টছ হয়। য'ত আমি কি পঢ়িম? অৰিজিন অফ লাইফ পঢ়িম, ইভলিউশ্যন অফ লাইফ, লাইফবিলাকৰ চেঞ্জেছবিলাক পঢ়িম, ঠিক আছে? ফৰ্মছ অফ বায়'ডাইভাৰ্চিটিৰ কথা পঢ়িম, ডাইভাৰ্চিটি কথা পঢ়িম। এই প্লেনেট আৰ্থটোত ডাইভাৰ্চিটিখিনি কথা কেনেকৈ চেঞ্জেছ হৈছিল বা কেনেকৈ চিম্পল টু কমপ্লেক্স ফৰ্মবিলাক হৈছিল, সেইবিলাক কথা আমি ইয়াত ষ্টাডি কৰিম, ঠিক আছে? নেক্সট স্লাইডখনত যাওঁ আমি। ফাৰ্ষ্ট আমি ইভলিউশ্যনত তোমালোকৰ মোষ্ট ইম্পৰ্টেণ্ট থিয়ৰী বিগ বেং থিয়ৰীটো ডিছকাছ কৰিম, ঠিক আছে? বিগ বেং থিয়ৰীটো ডিছকাছ কৰিম, যিটো এতিয়া বহুতে ফ'ল' কৰে আৰু কিছুমানে ফ'ল' নকৰেও। চ' বিগ বেং থিয়ৰীটো কি হয়? বিগ বেং থিয়ৰীটো কি হৈছে? বিগ বেংটো হৈছে এটা ডাঙৰ, বিগ বেঙে এটা ডাঙৰ এক্সপ্ল'শ্যনৰ কথা কৈছে। বিগ বেঙে কি কৈছে? এটা ডাঙৰ এক্সপ্ল'শ্যন কথা কৈছে। দ্য বিগ বেং থিয়ৰী এটেম্পটছ টু এক্সপ্লেইন টু আছ দ্য অৰিজিন অফ ইউনিভাৰ্ছ। বিগ বেঙে কি এক্সপ্লেইন কৰিছে? অৰিজিন অফ ইউনিভাৰ্ছটো কেনেকৈ হৈছিল, ইউনিভাৰ্ছ কেনেকৈ ফৰ্ম হৈছিল বা ইউনিভাৰ্ছ কেনেকৈ অৰিজিন হৈছিল, সেইটো কথা এক্সপ্লেইন কৰিছে কোনে? বিগ বেঙে। ইট টক্স অফ এ ছিংগুলাৰ হিউজ এক্সপ্ল'শ্যন unimaginable in physical terms. The universe expanded and hence the temperature came down. Hydrogen and helium formed sometime later. The gases condense under gravitation and form the galaxies of the present day universe. First কি হৈছিল? বিগ বেং থিয়ৰীয়ে তোমাৰ কিহৰ কথা কৈছে? এটা এক্সপ্ল'শ্যন, যিটো এক্সপ্ল'শ্যন ইমানেই ডাঙৰ হৈছিল, কেতিয়াও হোৱা নাছিল তেনেকুৱা এক্সপ্ল'শ্যন, বা আগত কেতিয়াও হোৱাই নাছিল, বা এটা কোনো পধ্যে এনেকুৱা এক্সপ্ল'শ্যন হোৱাৰ সম্ভৱো নাই। এনেকুৱাই ডাঙৰ এক্সপ্ল'শ্যন হৈছিল, য'ৰ পৰা তোমাৰ আৰ্থ হওক, ইউনিভাৰ্ছ, গেলেক্সিজ ফৰ্ম হৈছিল, ঠিক আছে? তেনেহ'লে বিগ বেঙে কিহৰ কথা এক্সপ্লেইন কৰিছে? এটা ডাঙৰ এক্সপ্ল'শ্যনৰ কথা। আৰু সেই এক্সপ্ল'শ্যনটো কেতিয়া হৈছিল? 13.8 বিলিয়ন ইয়াৰ্ছ এগ'ত, ঠিক আছে? এইটো তোমাৰ দেখিছা বিগ বেং, এইটো এক্সপ্ল'শ্যন। ফাৰ্ষ্ট যিটো ডায়েগ্ৰাম এক্সপ্ল'শ্যন আছে দেখিছানে? সেই এক্সপ্ল'শ্যনত কি হৈছিল তোমাৰ? সেই এক্সপ্ল'শ্যন হোৱাত কি হৈছিল তোমাৰ? কিছুমান গেছ ৰিলিজ হৈছিল। কোনবিলাক গেছ ৰিলিজ হৈছিল এক্সপ্ল'শ্যনটোত? হাইড্ৰজেন হওক, হিলিয়াম, এই গেছবিলাক এক্সপ্ল'শ্যনৰ ৰিলিজ হৈছিল। আৰু সেই গেছবিলাকে কি হৈছিল? গ্ৰেভিটিৰ কাৰণে গেছবিলাক লাহে লাহে কি হৈছিল? এক্সপ্ল'শ্যন হৈছিল গেছবিলাক, প্লাছ কি হৈছিল? গ্ৰেভিটিৰ কাৰণে কি হৈছিল? কণ্ডেনচেশ্যন হৈছিল। আৰু তাত কি হৈছিল? তোমাৰ ইউনিভাৰ্ছখন ফৰ্ম কৰিছিল, এক্সপাণ্ড হৈছিল, ইউনিভাৰ্ছখন এক্সপাণ্ড হৈছিল, দ্য ইউনিভাৰ্ছ এক্সপাণ্ড, ঠিক আছে? এই এনেকুৱা হিউজ এক্সপ্ল'শ্যন আছিল, যিটো এক্সপ্ল'শ্যন তোমাৰ কি হৈছিল? গেছবিলাকৰ
গেছবিলাক এক্সপ্লোশ্যন হৈছিল লাহে লাহে কিহৰ কাৰণে গ্ৰেভিটিৰ কাৰণে গেছবিলাক লাহে লাহে এক্সপ্লোশ্যন হৈছিল ঠিক আছে আৰু এক্সপ্লোশ্যন হৈ পিনি তোমাৰ কি এক্সপান্ড হৈছিল এই ইউনিভাৰ্সখন বেক তোমাৰ ফাৰ্ষ্ট যেটো এক্সপ্লোশ্যন হৈছিল তাৰ পৰাই তোমাৰ কি হৈছিল ইউনিভাৰ্সখন এক্সপান্ড হৈছিল ইমানে ডাঙৰ আছিল যে এক্সপ্লোশ্যনটো তাৰপৰা কি হৈছিল এক্সপান্ড হৈ পিনি ইউনিভাৰ্সখন ফৰ্ম হৈছিল ঠিক আছে Next to sound, the origin of life is considered a unique event in the history of universe. The universe is vast. Relatively speaking, the earth itself is almost only a speck. The universe is very old, almost 20 billion years old. Huge cluster of galaxies comprise the universe. Galaxies contain stars and clouds of gas and dust. Considering the size of universe, earth is indeed a speck. এটা কি হৈছিল অৰিজিন অফ লাইফ কনসিডাৰ্ড এ ইউনিক ইভেন্ট এটা ইউনিক ইভেন্ট আছিল ঠিক আছে হিষ্ট্ৰী অফ ইউনিভাৰ্স কেনেকৈ ইউনিভাৰ্সখন ফৰ্ম হৈছিল বিগ বেঙে কি কৰিছিল ফাৰ্ষ্ট এক্সপ্লোশ্যন হৈছিল এক্সপ্লোশ্যন হৈ ইউনিভাৰ্সখন এক্সপান্ড হৈছিল ঠিক আছে যিবিলাক গেছেছ আছিল গেছবিলাক লাহে লাহে কি হৈছিল গ্ৰেভিটিৰ কাৰণে তাহাঁতি লাহে লাহে কি হৈছিল এক্সপ্লোশ্যন হৈ পিনি ইউনিভাৰ্সখন ফৰ্ম হৈছিল ঠিক আছে তাৰপৰা কি হৈছিল দা ইউনিভাৰ্সটো ইমানেই ডাঙৰ আছিল ইউনিভাৰ্সখনৰ তুলনাত কি হৈছিল তোমাৰ আৰ্থটো এটা স্পেক যেনেকৈ এখন ব্ল্যাক বোৰ্ডত যদি আমি এটা চক হোৱাইট চক লৈ পিনি যদি তাত এটা স্পট দি দিওঁ সেই স্পটটো হৈছে আৰ্থ মিনিং তোমাৰ স্পেক মানে ধূলিকণা ঠিক আছে সো কি হয় ইমানে হিউজ হয় ইউনিভাৰ্সখন যে তোমাৰ সেই আৰ্থটো হৈছে অনলি এটা স্পেক মিন্স অনলি এটা ধূলিকণা সমান হয় ঠিক আছে আৰু দা ইউনিভাৰ্সখন হৈছে বহুত পুৰণা 20 বিলিয়ন ইয়াৰ্ছ ওল্ড আৰু সেই ইউনিভাৰ্সখন কি থাকে এটা ইউনিভাৰ্সখনত ক্লাষ্টাৰ অফ গেলেক্সিজ আৰু গেলেক্সিজ কি থাকে গেলেক্সিজ কন্টেইনছ এ ষ্টাৰ্ছ ক্লাউডছ অফ গেছ এণ্ড ডাষ্ট ঠিক আছে সো এইখন স্লাইডত কি কৈছে যে ইউনিভাৰ্সখনত আৰ্থটো হৈছে এটা ধূলিকণা সমান ঠিক আছে আৰু এই হিউজ ক্লাষ্টাৰ অফ গেলেক্সিজ ইউনিভাৰ্সখনত কি থাকে হিউজ ক্লাষ্টাৰ অফ গেলেক্সিজ আৰু গেলেক্সিজবিলাকত কি থাকে ষ্টাৰ্ছ ক্লাউডছ অফ গেছেছ ডাষ্ট এক্সেট্ৰা ঠিক আছে সো নেক্সট স্লাইডখন চাওঁ there was no atmosphere on early earthত কোনো atmosphere কোনো air নাছিল water vapor methane carbon dioxide and ammonia released from molten mass covered the surface the UV rays from the sun broke up water into hydrogen and oxygen and the lighter hydrogen escaped oxygen combined with ammonia and methane to form water, carbon dioxide and others. The ozone layer was formed. As it cooled, the water vapor fell as rain to fill all the depressions and form oceans. Life appeared 500 million years after the formation of Earth. That is almost 4 billion years back. ইয়াত কি কৈছে তোমাৰ আৰ্লি আৰ্থখনত কোনো তোমাৰ এয়াৰ নাছিল আৰ্লি আৰ্থখন কোনো অক্সিজেন নাছিল সো কি বুলি কৈছিল আৰ্লি আৰ্থখনক তোমাক এন অক্সিজেনিক বুলি কোৱা হয় তাত অক্সিজেন নাছিল সো আৰ্লি আৰ্থখনক এন অক্সিজেনিক বুলি কয় তাত কাৰ্বন ডাই অক্সাইড আছিল সো তাক ৰিডিউসিং বুলি কয় আৰ্লি আৰ্থখনক তোমাৰ কি বুলি কয় এন অক্সিজেনিক বুলি কয় ঠিক আছে তাৰপিছত কি হৈছিল তাত কি হৈছিল তোমাৰ আৰ্লি আৰ্থখনত তোমাৰ ভলকেনিক এৰাপশ্যন হৈছিল ঠিক আছে আৰ্লি আৰ্থত কি হৈছিল তোমাৰ ভলকেনিক এৰাপশ্যন হৈছিল আৰু সেই এৰাপশ্যনৰ পাছত তোমাৰ কি হৈছিল মিথেন হক যেটো তোমাৰ ওয়াটাৰ মিথেন কাৰ্বন ডাই অক্সাইড এমোনিয়া হেবিলাক কি হৈছিল ৰিলিজ হৈছিল তোমাৰ আৰ্লি আৰ্থখনত ভলকেনিক এৰাপশ্যন হৈছিল আৰু সেই এৰাপশ্যনত তোমাৰ কি হৈছিল ভেপাৰ মিথেন ওয়াটাৰ ভেপাৰ মিথেন কাৰ্বন ডাই অক্সাইড এমোনিয়া ৰিলিজ হৈছিল ঠিক আছে আৰু তেতিয়া কোনো তোমাৰ ওজন লেয়াৰ নাছিল সো কি হৈছিল তোমাৰ ওজন লেয়াৰ নাছিল সো ইউভি ৰেজ সানৰাইজৰ ইউভি ৰেজ বিলাকে ওয়াটাৰ বিলাক কি গৈছিল ব্ৰোক কৰি হাইড্ৰোজেন অক্সিজেন এণ্ড দা লাইটাৰ হাইড্ৰোজেন এক্সকেপ তাতে কি ফৰ্ম কৰিছিল ব্ৰোক যিখিনি ইউভি ৰেজ খিনি ডাইৰেক্টলি সানৰ ইউভি ৰেজ খিনি পৰিছিলেহি যেটো তাত ওজন লেয়াৰ নাছিল আৰু ওয়াটাৰ খিনি ব্ৰোক আপ ওয়াটাৰ ইনটু হাইড্ৰোজেন এণ্ড অক্সিজেন আৰু লাইটাৰ হাইড্ৰোজেনটো কি হৈছিল এক্সকেপ হৈ গৈছিল ঠিক আছে যেটো লাইট আছিল হেভি নাছিল সো লাইটাৰ হাইড্ৰোজেনটো এক্সকেপ হৈ গৈছিল তাৰপিছত কি আছিল অক্সিজেন খিনি তোমাৰ free nasil oxygen খিনি freely nasil oxygen combined with ammonia and methane to form water carbon dioxide and odor
the ozone layer was formed. Taba oxygen khini combine hoy ammonia, methane আৰু water, carbon dioxide ekhini ki hoisil form koisile. Ammonia আৰু methane লগত oxygen khini combine hoy তোমাৰ water, carbon dioxide এবিলাক form koisile আৰু তাৰ পাছত তোমাৰ কি form koisile ozone layer টো form koisile. আৰু লাহে লাহে কি হৈছিলে তোমাৰ early earth খন cool হৈ আছিল. সো earth খন কি হৈছিল এখিনি হোৱাৰ পাছত cool হৈ আহিছিল. তাৰ পাছত কি হৈছিল water vapor খিনি বৰষুণ হিচাপে তলত fell down. ঠিক আছে আৰু life appeared 500 million years after the formation of earth, almost 4 billion years back. যদি তোমাৰ earth খন 4.5 billion years ago form হৈছিল তেনেহলে তোমাৰ কি হ'ব life টো কেতিয়া form হৈছিল তোমাৰ 4 billion years ago life form হৈছিল. ঠিক আছে first life কি আছিল form কি life form হৈছিল prokaryotes বিলাক. ঠিক আছে prokaryotes বিলাক first form হৈছিল. আৰু এটা তোমাৰ earthত first oxygen কোনে আনিছিলে BGA, that is blue green algae, cyanobacteria এবিলাক MCQ বহুত আহে question. ঠিক আছে সো এটো মনত ৰাখবা. আৰু এটা কথা মনত ৰাখবা ultraviolet rays UV rays ABC কোনটো সবতছে harmful হয় that is UV rays C2 dangerous হয়. ঠিক আছে বাকি কিটা তুলনাত C2 dangerous. ঠিক আছে ঠিক আছে তেনেহলে আমি ইয়াৰ পাছৰ খিনি আমি নেক্সট ডিসকাস কৰি